সঁচা বুলি মাৰিছো চকুত ধূলি আনক ঠগাই খাইছো হাবা ধুলি মিছাকে সঁচা বুলি মাৰিছো চকুত ধূলি আনক ঠগাই খাইছো হাবা ধুলি কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল গোলমাল আজি গোলমাল গোলমাল আজি গোলমাল চৌপাশে মাথো পাইমাল পকেটত নাই মাল মন নালাগে ভাল গোলমাল আজি গোলমাল আপোনালোক দুইজনক সঁচাকৈ ইয়াত ৰাখিলাম নাই ট্ৰান্সফাৰ কেনচেল কৰিছিলোঁ কিন্তু এতিয়া নকৰোঁ যাওক ইয়াৰ পৰা চাওক মেডাম এই অতিবিলাক গাখীৰ ওলোৱাটোৰ কথা বাদ দিয়ক এইজনক কোনোবা পুলিচ সিজাবলৈ ট্ৰান্সফাৰ কৰি দি দিয়ক আৰু মইতো কোনো কথাত মাত মতা নাই মোক তেনেকুৱা কাম নকৰিব বিশ্বাস কৰক মোৰ আগলৈ পিছলৈ বুলিবলৈ এজনীয়ে মাত্ৰ ঘৈনি অ' মোৰতো তাকো নাই অজয় এতিয়া মামাক ধুনীয়াকৈ মালিচ দে একদম মামাই নালাগে বুলি নোকোৱালৈকে মামাক নেৰিবি মালিচ দিয়ে থাক মামাই ধুনীয়া বক্সিচ দিয়ে তোৰ মোক 2-3 হাজাৰ দি থাকে নহয় ন মামা এই মোৰ হাতত কিন্তু পইচা নাই অহ তোমালোকক চেক দিম 30 লাখ নহয় 32 লাখ নগদ 32 লাখ যোৱাৰ আগতে এই বিপুল হোমগাৰ্ডৰ মানুহজনীক লগ কৰি যাওঁ মানুহজনীয়ে বোলে সপোনতো মোক দেখে তাৰমানে আপুনি যাবগৈ আৰু এই ৰছীডাল অ নাদা অ নাই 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 এনেকুৱা আপুনি কৰিব নোৱাৰে দেই অ এইবোৰ পাপ কাম ৰিপৰ্ট পোৱা মতেতো এইখিনি জেগাতেই হ'ব লাগে অ' মেডাম যাকে তাকে চেকিং কৰিবলৈ মোক নিদিব দেই এইবোৰ কাম কৰিবলৈ কিবা ভয় লাগে তেনেহ'লে পুলিচত সোমাইছিল কিয় এই উপায় নাই এই দৰমহা টকাকেইটা পোৱাৰ উপৰিও বাহিৰা সেই হাত থকা চাকৰি কৰিবলৈ সকলোৱে মানে উৎসাহ দিছিলে তাকে বগলীয়েতো মাছ খাবই তুমি ৰাধা মই কৃষ্ণ মই কৃষ্ণ তুমি ৰাধা তুমি ৰাধা তুমি ৰাধা বৃন্দাবনত লাখ লীলা শৰতৰ ৰাতি ৰাখ ক্ৰিয়া কৰি তুমি ৰাধা তুমি ৰাধা সেইটো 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 এই সেইটো নহয় অ' মেডামে বগলীৰ কথা কৈছে বগলী বৰ বেয়া পাওঁ এইবিলাক কথা আপুনি বৰ চেলেপু মানুহ সেইটো অজয় আৰু বিৰুৰ লগৰ মামা ধৰা নাই কিয় ইমান সময় বলক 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 মই কৃষ্ণ তুমি ৰাধা মই কৃষ্ণ ইয়াত ধৰক ৰাধা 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 মই কৃষ্ণ তুমি ৰাধা মই কৃষ্ণ বৃন্দাবনে হৰত ৰাতি তুমি ৰাধা মই কৃষ্ণ তোমাৰ অবিহনে এই কৃষ্ণৰ জীৱন ৰাধা য'তেই কৃষ্ণ তাতেই ৰাধা নামানো আমি সমাজৰ বাধা ই দেখোন কবিয়ে হৈ গ'ল ৰাধা ৰাধা আছে নেকি অকণমান ৰাধা সকলো গাধা সেই বলীয়া খোপাৰ লগত মইহে বলীয়া হৈ গৈছো হয়নে নাই এইটো মামা অ হয় অ মামা বিৰু আৰু অজয় ক'ত শৰতৰ ৰাতি অতি বিতুপন ৰাসক্ৰিয়া কৰাতহে মন তুমি ৰাধা মই কৃষ্ণ মই ক'ত মই কোন মই কিয় আহিছিলো কেনেকে আহিছিলো কি কাৰণে আহিছিলো তুমি অবলা এই পৃথিৱীত নাছিলাই বিৰু আৰু অজয় ক'ত মই নাজানো মই আজিকালি সিহঁতৰ লগত নাথাকো নহয় সিহঁত দুটাই মোৰ জীৱনটো বৰবাদ কৰি দিলে এতিয়া ভাবিছো বৰপেটালৈ গৈ বিয়াখনকেই পাতিম মই আৰু সিহঁতৰ লগত নাথাকো সিহঁতে মোক লুটি পুতি খালে আহো মোৰ
মোৰ বহুত কাম আছে ও মেডাম ই গল গে দেখো হ্যাঁ ও আমি তাক যাব দিব না লাগিছিল হয় এ যাওক দিওক মেডাম মানুজন ভাল একদম মিছা কথা নকয় এ ই আহি ডিস্টার্ব হে দিলে আমি কোর আছিল বগলি নহলে সেলেপুকলিটাই নাম রাখিব লাগিব আপোনার পাগল সব ওরা সেলেপুকলিটা ভাল হে বলক এনে আহিলো নেকি মরি থকা হলে ভাল আছিল না রহেগা বাজ না বাজেগি বাঁসুরি এই প্রতিটো ভাল যাত্রার আরম্ভণি বেয়ার পড়াই হয় সেইভাবে আমি মরিবলৈ গৈছিলো কিন্তু মরিলে সমস্যা শেষ নহয় এই সমস্যাটো শেষ কৰিব লাগিব তো মাল খালি নেকি কিয় সুধিলি নহয় মানে ডিঙিত রস পড়া পিছত মানুহৰ ভাল ভাল কথা হলে তাকে ভাবিলো তয়ো খালি নেকি যিহে দার্শনিকৰ দৰে কথা কৈছ ইয়াৰ কি হল রাধা কত গল রাধা কত গল বুহা তার রাধার চিন্তা তু মরবলে আছে কেটা দিন তু ওপরে টিকট কাটবলে আছে কেটা দিন তো এটা ভগবানের চিন্তা করবেন এইবিল ফালতু চিন্তা করব লাগে এই বুহা বিলাকৰ যে কি হৈছে নহয় আমাৰ ডেকা বুৰক ছেহ পেলাই যায় ৰাধা কোনটা ঐ কোনোবাই কথা পাতিছে নেকি বুঢ়াই ৰাতিখন কাৰ লগত কথা পাতিছে ঐ মই শুওঁ তহঁত যা আকৌ ৰাধা আহিব পাৰে এইবাৰ কিন্তু মোক ডিষ্টাৰ্ব নকৰিবি কৈ দিছোঁ বল এও কোন হেয়া আপুনি কথাটো আগ কবলৈকে নিদিলা ফায়াৰ হৈ গ'ল এইগৰাকী এগৰাকী অবলা নাৰী আৰু এইগৰাকী আমাৰ ওচৰত সহায় বিচাৰি দৌৰি আহিছে আৰু অবলা নাৰী হিচাপে আমি সহায় কৰাটো মহান দায়িত্ব শাস্ত্ৰটো কৈছে ৰবচোন মই অবলা নাৰী বুলি আপোনাক কোনে ক'লে সৰু হওক ডাঙৰ হওক একো কৰিবলৈ নাই টকা এটা সৰকি নপৰে ফকটত একোৱেই কৰিবলৈ নাই টকা অঁ টকা মই সৰুতে দেউতাৰ প্ৰত্যেকটো খামুচি ফুটাওঁতে প্ৰত্যেকডাল পকা চলি উঘালোতে এটকা গেলিছিলোঁ দেউতাকে এৰি নিদিলোঁ আপুনি কোনে এ ৰবি অজয় মামা সৰু মানুহ যে কিবা এটা দি দিলে ভাল পায় আৰু কিবা এটা দি দিব মামা মাতিছিলে সৰু কাম এটা কৰি দিব লাগিছিল হে সৰু হওক ডাঙৰ হওক একো কৰিবলৈ নাই টকা এটা সৰকি নপৰে ফকটত একোৱেই কৰিবলৈ নাই টকা অঁ টকা মই সৰুতে দেউতাৰ প্ৰত্যেকটো খামুচি ফুটাওঁতে প্ৰত্যেকডাল পকা চলি উঘালোতে এটকা গেলিছিলোঁ দেউতাকে এৰি নিদিলোঁ আপুনি কোনে এ ৰবি অজয় মামা সৰু মানুহ যে কিবা এটা দি দিলে ভাল পায় আৰু কিবা এটা দি দিব হয় নেকি মই বোলো একেলগেই দিম সৰহকৈ ঠিক আছে দিয়া তেনেই সৰু কাম এই কিতাপখন ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত দি থৈ আহিব লাগে এক মিনিট আপুনিতো চকুৰে নেদেখে তেনেস্থলত আপুনি কিতাপ কেনেকৈ পঢ়িলে কিতাপ বোলা বস্তুটো অনুভৱৰ বস্তু অৱশ্যে তোমালোকৰ দৰে কাৰোবাক পালে পঢ়িবলৈ দিওঁ ফ্ৰীতে আপুনি বেলেগক পঢ়ি দিয়া শুনে মানে তোমাৰ পইচাৰ প্ৰতি বৰ হেঁপাহ বুইছা পইচা হ'ল হাতৰ মলি অঁ ঠিক আছে এয়া লোৱা 1000 টকা ইমানেহে আছে কিতাপখন এই লাইব্ৰেৰীত থকা ল'ৰাজনৰ হাতত দি থৈ আহিবা 1000 টকা আকৌ বোলে আপোনাৰ পইচা নাই 2 টকা হাতত ৰাখিব লাগে হে এ ৰবা ৰবা কালি ৰাতি পুলিচ আহিছিল কোনোবা বীৰু অজয় বোলা আছে নেকি সুধিছিল মই ক'লো মোৰ ভাগিনটোহে আছে এইখন লোৱা দি থৈ আহিবা দেই
হয় স্যার মই পুরা নজর রাখিছো স্যার হয় রিয়েল লোকেশনটো এতিয়া জানিব পৰা হোৱা নাই ঠিক আছে স্যার ঠিক আছে মই পুরা আপডেট দি থাকিম ওকে এতিয়াও ডিউটিলে যাবলৈ হোৱা নাই কলিতা মানে ম্যাডাম আপুনিও থানাত অকলে আছে আৰু আপোনাক অকলে এই থৈ যাবলৈ একেবাৰে মন যোৱা নাই ছোৱালী মানুহ কিবা উচনিচ হৈ গ'লে একেবাৰে মূৰটো ভাঙি দিম উচনিচৰ কথা ক'বলৈ আহে যাওক এক মিনিট এক মিনিট এওঁ কোন সেয়া আপুনি কথাটো আকৌ ক'বলৈকে নিদিলে ফায়াৰ হৈ গ'ল এইগৰাকী এগৰাকী অবলা নাৰী আৰু এইগৰাকী আমাৰ ওচৰত সহায় বিচাৰি দৌৰি আহিছে আৰু অবলা নাৰী হিচাপে আমি সহায় কৰাটো মহান দায়িত্ব শাস্ত্ৰটো কৈছে ৰ'বচোন মই অবলা নাৰী বুলি আপোনাক কোনে ক'লে মইতো থানালৈকে আহি আছিলোঁ আপোনাক লগ পাই সুধিলোঁ বোলো অফিচাৰক পামনে আপুনিহে যোগ লগা দি লাগি আহিছে হয় নেকি হয় তেনেহ'লে মই যাওঁ নাই এই পৃথিৱীত ভাল মানুহৰ স্থান নাইকিয়াই হ'ল সংস্কৃত হ'ব ডেকাক আগতে ৰিলিজ কৰোঁগৈ আৰু গৈ কথাৰ মহলা মাৰি নাথাকিব যাওক আপুনি বহক হয় কিতাপ নহয় অজয় আপুনি কিতাপ অ' আপোনাৰ নামটো মানে কিতাপ নাইচ টু মিট ইউ কি ধেমালি কৰি আছে আপোনাক কিতাপ এখন দিবলৈ পঠিওৱা নাছিল জানো ইমান খং কিয় কৰিছে কিতাপে হীৰামতি নহয় ন এক মিনিট ৰ'বচোন আপোনাৰ কিতাপ পঢ়া বহুত হেঁপাহ ন কেতিয়া পঢ়ে বাৰু ৰাতি শোৱা সময়ত চাগে আপুনি দুই পেজমান পঢ়ি শুই যায় ন অঁ মোৰ লক্ষ্যই হ'ল গোটেই পৃথিৱীখনক মোৰ নিজৰ কৰি লোৱা আপোন কৰি লোৱা কি বুলি কয় এইটো বাসুদেৱ কুটুম্বকম হয়নে অঁ সেইটোৱে সেইটোৱে মানে নতুন ফ্ৰেণ্ডটোৱে একো নোকোৱাকৈ নাইকিয়া হৈ গ'ল কি হ'ল বিৰল ধুম কাকোৱে নাপালো পৃথিৱীখনৰ যে লীলা আৰু কণা মানুহেও কিতাপ পঢ়ে কিতাপৰ লগত সম্বন্ধ থকা আজি বহুত দিনেই হ'ল কিতাপ পঢ়ি মন ভাল লগাবলৈ আমাৰনো ক'ত সময় কেৱল টকাৰ কথা চিন্তা কৰোঁতে যায় কিতাপ নহয় অজয় আপুনি কিতাপ অ' আপোনাৰ নামটো মানে কিতাপ নাইচ টু মিট ইউ কি ধেমালি কৰি আছে আপোনাক কিতাপ এখন দিবলৈ পঠিওৱা নাছিল জানো ইমান খং কিয় কৰিছে কিতাপে হীৰামতি নহয় ন এক মিনিট ৰ'বচোন আপোনাৰ কিতাপ পঢ়া বহুত হেঁপাহ ন কেতিয়া পঢ়ে বাৰু ৰাতি শোৱা সময়ত চাগে আপুনি দুই পেজমান পঢ়ি শুই যায় ন টোপনি অহা কিন্তু ভাল মাধ্যম দেই এটা কিতাপখন দিবনে দিম লৈনো কি কৰিম চানাবেলাও দুটকা নিদিব এইখনৰ কাৰণে লওক হেৰি কিতাপখন নভেল গল্প নে প্ৰেম কাহিনী বাপৰে কিতাপ নহয় জানিবা কিবা অমৃতহে কিতাপৰ পোক যেন পাইছোঁ আচ্ছা কথাটো হ'ল যে বৰষাক লগ কৰিব লাগে অ' নাই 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 বিৰুক মই প্ৰমিছ কৰিছিলোঁ যেতিয়া আমাৰ বহুত টকা পইচা হ'ব দুইটাই যাম হেড টেইলচ কৰি যাৰে হেড লওঁ বৰষাত তাৰে দোস্তিত ফাক মিলিব নোৱাৰি মানে কথাটো হ'ল যে এক মিনিটেই হেল্ল' হয় ছাৰ কামটো হৈছে নেকি ঠিক আছে ছাৰ মই আপোনাক লিষ্টখন চাই গৈ আছোঁ লিষ্টখনৰ নামটো আছে বাকীখিনি কনফাৰ্মেশ্যন মই ছাৰ আপোনাক পাছত দিওঁ ঠিক আছে থেংক ইউ ছাৰ আজি বহুত ডাঙৰ কাম এটা হ'ল হয় নেকি আপোনাক বাৰু বয়ফ্ৰেণ্ডে কিবা গিফ্ট দিয়াৰ কথা কৈছে নেকি সেইটো ইমান ডাঙৰ কাম কেনেকৈ হ'ল আপোনাৰ বাবে নহ'লেও কিন্তু মোৰ বাবে বহুত ডাঙৰ কাম চাওকচোন এই ধুনীয়া চেহেৰাটো লৈ যদি ল'ৰাৰ পৰা গিফ্ট এটা আদায় কৰিব নোৱাৰোঁ তেন্তে এই ধুনীয়া চেহেৰাটো থকা লাভ কি হ'ল কওকচোন লজিকটো ধুনীয়া কিন্তু পুৰণা হ'ল ময়ো আজিলৈকে এটা বয়ফ্ৰেণ্ডো পটাব নোৱাৰিলোঁহে
সে এতিয়া আৰু নোৱাৰে। এই ড্ৰেছটো পিন্ধাৰ পিছত কোনে আপোনাক গাৰ্লফ্ৰেণ্ড বনাব? এইটো ড্ৰেছ পিন্ধাৰ পিছত ল'ৰাই হওক বা ছোৱালীয়ে হওক, প্ৰেম নামৰ শব্দটোৰ পৰা বহুত আঁতৰত গুচি যায়। অৱশ্যে এইটো মোৰহে চিন্তা দেই। আপুনি দেখিছোঁ প্ৰেমৰ ভাল জ্ঞান লৈ আহিছে। এতিয়া আমি কামৰ কথাকে পাতোঁ, মই ওলাইও যাব লাগিব। কথাটো হ'ল যে মোৰ বয়ফ্ৰেণ্ডে মানে নতুনটোৱে মোক বহুত দিন হ'ল লগ দিয়া নাই। নতুনটো মানে আপোনাৰ পুৰণাও আছে নেকি? বাৰু আপুনিয়ে কওকচোন, ইমান ডাঙৰ হ'লোহি এজন ফ্ৰেণ্ড নোহোৱাকৈ পাৰ কৰিব পাৰি জানো? ক্লাছ এইটত পঢ়ি থকাৰ পৰাই মোৰ ফ্ৰেণ্ড আছে। ক্লাছ এইটৰ পৰাই? অঁ, মোৰ লক্ষ্যই হ'ল গোটেই পৃথিৱীখনক মোৰ নিজৰ কৰি লোৱা, আপোন কৰি লোৱা। কি বুলি কয় এইটো, বাসুদেৱা কুটুম্বকম, হয়নে? অঁ সেইটোৱে সেইটোৱে। মানে নতুন ফ্ৰেণ্ডটোৱে একো নোকোৱাকৈ নাইকিয়া হৈ গ'ল। কি কৰে? এক্টিং কৰে সি। এদিন মাত্ৰ স্কুটিত উঠাইছিলে, ইয়াৰ আগৰটো ফ্ৰেণ্ড আছিল। নামটো কি? এনেই এনেকুৱা কেছ আমি নলওঁ। যদিহে তোমাক শাৰীৰিকভাৱে একো অপদস্থ কৰে? নাই নাই নাই, সেনেকুৱা কৰিব নোৱাৰে। ইয়াৰ নামটো হ'ল অজয়, তাৰ লগৰজনৰ নামটো হ'ল বিৰু। অজয় আৰু বিৰু? অঁ। বাপৰে, ইহঁতকেইটা দেখোন চাৰিওফালে নিজৰ নামেই বিয়পাই ফুৰিছে। মন নালাগে ভাল,